ভাত পানী খাই লৈ এতিয়া হোৱাৰ আগতে মানে কি কি আনলো এইটোকে চালো আৰু এয়া ভণ্টিটো ট্ৰাই কৰি চাব মোৰ কুৰ্তাটো কেনেকুৱা লাগিছে। এয়া চাওক আজি কি লৈ আহিছোঁ মই, সিয়ে আৰু আপোনালোকতো কৈয়ে আছোঁ কি লৈ আহিছোঁ, সেইকাৰণে লৈ আহিছোঁ। বাকী একো আনা নাই, এনে সৰু সাৰা বস্তু লৈ আহিছোঁ, এফালা বাকে নিজেবিলাক বাকে মাত্ৰ কুৰ্তা মেচিলাক ধৰে না পইচা গিয়ে নালাই। এয়া ৰাতিপুৱা হৈছে, এইফালে মানবী আৰু মই বিস্তাৰৰ পৰা উঠা নাই, মানে ঠাণ্ডা সেইকাৰণে আমি বিস্তাৰতে আছো দুটাই, বাকী চবেই উঠিছে। এয়া চাওক মানবীয়ে নিজে নিজে মানে হাতেদি নিজৰ হাতেদি ভাত খাই আছে আৰু দালিৰ জলটো খাই আছে, সি বহুত ভাল পায় বোলে দালিৰ জল। এয়া নিজে নিজে খাব পৰা হৈছে আৰু, মায়ে মানে খোৱাব নালাগে আৰু এতিয়া। এয়া পেটুহন কথাই নকয় আৰু, আজিকালি আগতে বহুত কথা কোৱা আছিল, গান গোৱা আছিল, নাচি থকা আছিল, আজিকালি মানে বৰ হৈ গৈছে, মানে কথা নকয় বোলে। দুপৰ ভাত খাই ল'ম, তাৰপিছত বেলেগ জেগাত
I say, I got it is Amar Bormon para. Hi, YouTuber. Hi, Tata. Then I see the bar. Carry jammer. Carry jammer. No, dinner. They now wear that. No, we now wear Tata. Yeah, I go. Next video, I'll have another thing that's in it. On the whole, my video is going to have a good one.